কালিলে বিহু, আজি উৰুকা, বজাৰ পাতি কৰিব পৰাই নাই। কি কৰোঁ, মোৰ বহুত চিন্তা হৈছে। এই হাবিখনৰ ভিতৰলৈ গৈ পৰি কেইডালমান পালে বিক্ৰী কৰিব পাৰিম, তাকে কিবা এটা চিন্তা কৰা যাওঁ, নহ'লে কি হ'ব। হে ভগৱান, তুমি মোক মংগল কৰিবা। আজি যদি ইয়াৰ পৰা খৰি কেইটামান লৈ যাব পাৰোঁ, তেন্তে মই মোৰ ল'ৰা ছোৱালীকেইটাক পোহপাল দিব পাৰিম। যদি খৰি লৈ যাব নোৱাৰোঁ, তেন্তে মই পোহপাল দিব নোৱাৰিম প্ৰভু, কিয়নো এসাঁজ ভাত খাব হ'লে মই খৰি বিক্ৰী কৰিব লাগে। মোৰ এয়াই জীৱন। অ' শনিৰাম, শনিৰাম, কি হ'ল তোমাৰ? ক'লৈ যাব বিচাৰিছা আৰু কি ভাবি আছা তুমি? হে শনিৰাম। নাই অ' মহাজন দেউতা, নাই। অহাকালিলৈ বিহু, ঘৰত একোৱে নাই খাবলৈ। গতিকে মই ভাবিছোঁ হাবিখনৰ মাজলৈ গৈ যদি শুকান খৰি কেইডালমান পাওঁ, তাকে গোটাই লৈ বিক্ৰী কৰি বজাৰত কিছু পইচা পালে সেইটো আনি ঘৰত বজাৰ কৰি লৈ আহিব পাৰিম আৰু ঘৰত সকলোৱে ভালদৰে খাব পাৰিম, সেইটোহে ভাবিছোঁ মহাজন দেউতা। ইহ, তুমি সেই কথাতে ভাবিছা, মই অকল বেলেগ বুলিহে ভাবিছিলোঁ। তুমি হাবিখনৰ মাজলৈ গৈ কিবা বস্তু আনিবা বুলিহে ভাবিছিলা নেকি? মই বেলেগ কথাই ভাবিছিলোঁ দেই। তুমি অকল সেই কথাটো বেয়া নাপাবা, গতিকে মাত খা লগাই দিলোঁ আৰু। বুজি পালা? হ'ব দিয়া, যোৱা। মহাজন দেউতা, আমি কি ভাবিম, আমি সৰু মানুহ, যেনে তেনে এগাল ভাত খাব পাৰিলেই হ'ল আৰু, বুজি পাইছেনে? সেই কথাটোকে আমি চিন্তা কৰি থাকোঁ। যদি আমাৰ যেনে তেনে আমি ভাত খাল খাব পাৰোঁ, তেন্তে আৰু চিন্তা নকৰোঁ আৰু। গতিকে আৰু এইটোকে চিন্তা কৰি কৰি মই আহিছিলোঁ মহাজন দেউতা। হ'ব দিয়ক, মই যাওঁ। ঐ ৰবিছোঁ ৰবি, তোৰ ইমান চিন্তা যদি হৈছে এটা কামে, তুমি সেই হাবি মাজলৈ গৈ পেলাই কাম কৰাতকৈ এটা কাম কৰিব নোৱাৰানে? মোৰ ঘৰতে দুটামান কাম আছিলে, সেই কামকেইটা কৰি পেলাই তুমি পইচাটো লৈ যাবা, বিহু তুমি চলিবা, মোৰ কামকেইটাও হ'ব, সেইটো কৰিলে কি হয়? তেনেহ'লে ভাল কথা মহাজন দেউতা, কি কাম আছে সেইটো কওক, মই তাকে কামবোৰ কৰিম, কৰি পেলাই কালি বিহুটো চলি যাব পাৰিলে বহুত ভাল হ'ব মহাজন দেউতা। তেনেহ'লে ব'লা ঘৰলৈ, ব'লা মোৰ ঘৰলৈ ব'লা আৰু কামবোৰ কৰিবা, ভাতিবেলাখন পইচা লৈ যাবা, ব'লা। উহ ৰাম, যেনে তেনে কামবোৰ শেষ হৈছে আৰু, যিয়ে নহওক বাৰু আৰু কি কাম বাৰু ওলাই, ঠিক নাই? গতিকে সোনকালে গৈ আৰু কি কি কাম আছে মহাজন দেউতাক সুধি লোৱাত ভাল হ'ব। কি ক'ত যাওঁ, কাম দুটা কৰোঁতে তোৰ যাব হ'লেই নাই, ভাতি বেলাচোন হোৱাই নাই, যাব মন কৰিলি, ইমান এলাহ হ'লে কি হ'ব? কামবোৰ কৰ আকৌ, তেতিয়াহে ইমান সোনকালে গ'লে কেনেকৈ পইচাবোৰ পাবি আকৌ? নহয় অ' মহাজন দেউতা, মই মানে কাম কৰিলোঁ, আপুনি যি দুটা কাম দিছিলে সেই দুটা কাম মই কৰিলোঁ, আৰু কি কি কাম আছে মই আপোনাকহে বিচাৰি গৈছোঁ। মানে কামকেইটা বেগা বেগি কৰি পেলাই মই সোনকালে ঘৰলৈ যাব লাগিব আৰু বজাৰ কৰিবগৈ লাগিব, যে সেইকাৰণে কি কি কাম আছিলে মই আপোনাক সুধিবৰ কাৰণেহে যাম বুলি ভাবিছিলোঁ। আপুনি যে পিছফালৰ পৰা আহিব মইতো গমেই পোৱা নাছিলোঁ, সেইকাৰণে মহাজন দেউতা কওকচোন কি কি কাম আছে মোক কওক। পিছফালে যে লেতেৰা হৈ আছে, যিবোৰ পাত পত্ৰ পৰি আছে সেইবোৰ তুমি বঢ়িয়া কৰি চাফা কৰি দিয়াগৈ, তাৰপিছত গাই গৰুজনী পথাৰত দি আহিবা, মই কিন্তু বজাৰলৈ যাওঁ, তাৰপৰা আহি তোমাক লগ কৰিম, বুজি পাইছা? কাম দুটা কৰি লোৱা, মই তাৰপৰা আহি পেলাই তোমাক লগ কৰিম দিয়া। হ'ব দিয়ক মহাজন দেউতা, হ'ব, আপুনি কোৱা দৰে এই কাম দুটা মই কৰি পেলাই অলপ সময় ইয়াতে বহি থাকিম, তাৰপিছত আৰু আপুনি আহি পেলাই তেতিয়া লগ কৰিলে হ'ব দিয়ক মহাজন, মই এতিয়া বেগা বেগি যাওঁ দিয়ক আৰু। ইমান দিনৰ পৰা এই কামবোৰ পৰি আছিল, কামবোৰ কৰিব পৰা নাছিলোঁ, আৰু কেইটামান কাম আছে বেগা বেগে, সেই কামবোৰো তেওঁক চঞ্জা দিব লাগিব, তেতিয়া পৰিষ্কাৰ হ'লে ভাল লাগিব, বিহুত আলহীবোৰ আহিব, তেওঁলোকে ভালদৰে বহিব পাৰিব, খাব পাৰিব, বহুত ভাল হ'ব, আৰু বিহুৰ কাৰণে বজাৰ এতিয়া কৰিব লাগিব। ৰ'বা, মই মানুহগৰাকীক এতিয়া মাত দিলোঁ, মানুহগৰাকী বাৰু এতিয়া ক'ত আছে সেইটো এটা কথা, ৰ'ব। অঁ মাইনামাক, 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 অ' ক'ত আছা, সোনকালে ওলাই আহাচোন, এই মই বজাৰলৈ যাওঁ, তুমি দেৰি কৰি নাথাকিবা, আৰু মনতো লৈ আহা মই বজাৰৰ পৰা হাঁহ মাছ যি পাওঁ তাকে লৈ আহিমগৈ, তুমি সোনকালে ওলাই আহা মাইনামাক, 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 অ' হেৰি, আপুনি ইমান চিৰি পলাই নে, হে, আৰু আপুনি বজাৰলৈ যায় সেই মানুহজনক কামত যে লগাই থৈ গৈছে, কিন্তু ফাঁকিবোকা কৰি থাকিব পাৰে, আপুনি নাজানে নেকি? আপুনি থাকিলেহে অলপ দেখুৱাই দিব পাৰিব, মই দেখিছোঁ তেওঁ পিছফালে গৈ পেলাই কি ৰখি চাধাৰ মাৰিহে আছেচোন, হে, আপুনি এতিয়া কামত লগাই পেলাই বজাৰলৈ যাব ওলাইছে, কি পইচাবোৰ এনেই ওলাইছে নেকি? হাজিৰা মানুহক কামত লগাইছে, কামটো ভালদৰে কৰিব লাগে আকৌ, সেইকাৰণে ফাঁকিবোকা কৰি থাকিলে নহ'ব নহয়, আপুনি অলপ গুৰুত্ব দিয়ক কথাষাৰ, বুজি পাইছেনে নাই? এতিয়া বজাৰলৈ যাব নালাগে, কামবোৰ শেষ কৰাই পেলাই তেওঁক বিদায় দি পেলাই আপুনি বজাৰলৈ যাব, বুজি পাইছেনে নাই আপুনি? নহয় অ', এই চৌহদটো বহুত দিনৰ পৰা লেতেৰা হৈ আছিলে, গতিকে আজি তেওঁ পাইছোঁ যেতিয়া তেওঁ কামবোৰ কৰক, আৰু মই তৎক্ষণাত বজাৰৰ পৰা বজাৰবোৰ কি মাছ লাগে মাংস লাগে সেইবোৰ বজাৰ কৰি আনোগৈ, কালিলৈ বিহু যে, নহ'লে আকৌ পিছত দেৰি হ'লে প্ৰব্লেম হ'ব, একোৱেই নাপাম দেখোন, গতিকে সোনকালে যোৱাটো মই ভাবিছোঁ, তুমি চাই থাকিবা তেওঁ, বুজি পালা? তথাপিও আপুনি থকাটো ভাল, বুজি পাইছেনে? এতিয়া তেওঁ কামবোৰ নকৰি ফাঁকি ফুকা কৰি ঘৰতে থাকিব আৰু আপুনি বজাৰ যাব, পইচাবোৰ এনেই দিব লাগিব, গতিকে আপুনি থাকিলে বহুত ভাল কথা, বুজি পাইছে?
গতিকে কথাটো মই ভাল বুলি ভাবোঁ। আপুনি কি ভাবে? যদি আপুনি যাব বিচাৰে যাওক, মই আপোনাক বাধা নিদিওঁ বাৰু, যাওক আপুনি নাপায়। আপুনি যি কৰে কৈ থাকক দেই, মই আৰু একো মাত নিদিওঁ। হ'ব, মই মোনাটোকে লৈ আহোঁগৈ। যাওক যাওক, আপুনি যাওক বজাৰলৈ যাওক। মহাজন দেউতা, অ মহাজন দেউতা, মহাজন দেউতা আছেনে? ঐ মোৰ কাম কৰি শেষ হ'ল। মহাজন দেউতা, অ মহাজন দেউতা আছেনে? আপুনি কি ইমান চিঞৰি আছেহি? মহাজন দেউতা নাই নহয়, তেখেত বজাৰলৈ গ'লগৈ। আপুনি কাম কৰক আকৌ, কিয় ইমান চিঞৰি আছে? আকৌ আহিলে আপোনাক লগ কৰিব নহয়, ইমান চিঞৰি থাকিব নালাগে নহয়। কাম বন কৰি আমাৰ অসুবিধা হৈ যায়গৈ। নহয় অ বাইদেউ, মহাজন দেউতাই মোক কৈছিলে কামবোৰ কৰাৰ কথা, কামবোৰ কৰি হৈ গ'ল, আৰু কাম নাই আৰু। তেওঁ যি যি কাম মোক পাচিছিলে সেই গোটেইবোৰ কাম মই কৰিলোঁ, এতিয়া কামবোৰ শেষ হ'ল। গতিকে মই ভাবিছোঁ যদি মহাজন দেউতাই আপোনাৰ হাততে পইচা দি থৈ গৈছে, সেইকেইটা পইচা দিলে তেতিয়া মই যাবগৈ পাৰিম আৰু। ঘৰত আকৌ বজাৰৰ কাৰণে বাচ্চাই আছে নহয়, মোৰ ল'ৰা ছোৱালীকেইটাও, আৰু কালিলৈ বিহু আছে, গতিকে সোনকালে দিলে ভাল হয় আৰু। সেইটো কাৰণেহে মই মানে আপোনাক মাতি আছিলোঁ। বন্দবস্ত কৰিছে সেইবোৰ কথাটো মই নাজানো, গতিকে সেইটো তেওঁ আহিলেই হ'ব। গতিকে এটা কাম কৰা যাওক, আপুনি এতিয়া যাওক, নহ'লে তেওঁ যেতিয়া আহিব তেতিয়া আপোনাক মই তেওঁ কৰিবলৈ পইচাটো দিয়ামগৈ। আপুনি এতিয়া ইয়াত ৰখি থাকিলে থাকিব পাৰে, আপোনাৰ ইচ্ছা। মানে কি কাৰণে মোক তেওঁ কৈ থৈ নগ'লে নহয় যে এওঁক কিমান টকাত দা দাম কথা এইবোৰ একোৱেই নক'লে, গতিকে মইতো একো গম নাপাওঁ। গতিকে আপুনি নহ'লে বহিলে বহক, নহ'লে যায় যদি যাওক আৰু, পিছতহে তেওঁ আহিলেহে সেইটো হিচাপ হ'ব। বুজি পাইছেনে? নহয় ভাই, এতিয়া কিবা এটা দিয়া, মানে বজাৰ কৰিবগৈ লাগিব নহয়, আৰু এফালে সন্ধিয়া হৈ আহি আছে। যদি এতিয়া কিবা এটা পোৱাহেঁতেন মই বজাৰ কৰিব পাৰিলোহেঁতেন, যদি বেয়া নোপোৱা কিবা এটা দি দিয়াহেঁতেন ভাল আছিল আৰু। সেইটো কাৰণেহে মই কথাষাৰ সুধিছিলোঁ, মানে এতিয়া মহাজন দেউতা মোৰ হাতত দি থৈ নগ'লে এতিয়া কি কৰা যায় বাৰু, মোৰ সেইটো কাৰণেহে চিন্তা লাগিছে। যদি দিয়ে দিয়ক আৰু কিবা এটাকে আৰু। কি যে বিপদ আহিছে! আৰে কালিলৈ বিহু, মোৰ হাতত আজিলৈকে একোৱেই দিয়া নাই পইচা পাতি, মই ক'ৰ পৰা দিওঁ? গতিকে আপুনি যদি বেয়া নাপায় তাতে বহি থাকক দিয়ক, মই ভিতৰত কাম বন কৰোঁগৈ। হ'ব দিয়ক, বহি থাকক। কি যে বিপদ! মই যদি হাবিখনলৈ গৈ খৰিবোৰকে কাটিলোহেঁতেন তেন্তে মই তাৰ পৰা কিবা এটা পালোহেঁতেন, বজাৰ কৰিব পাৰিলোহেঁতেন। কিন্তু এতিয়া এতিয়াও লোকৰ ঘৰত কাম কৰিবলৈ এতিয়া মানুহজনে নাই, মোক এতিয়া পইচাটো কিমান সময়ত দিয়ে বাৰু? বজাৰ পাওঁ নে নাপাওঁ, আৰু ঘৰৰ মানুহবোৰ আছে, কি কৰিম এতিয়া? উপায় নাইকিয়া হৈ গৈছে, চবফালে চিন্তিত হৈ গৈছোঁহি। মই ইয়াত ৰৈ থকাকৈ বাহিৰত ৰৈ থকাই ভাল হ'ব, তেতিয়া মোৰ কোনো চিন্তা নহয়, মহাজন দেউতাক সোনকালে লগ পাব পাৰিম। যদি এতিয়া মহাজন দেউতা দেৰিও কৰে প্ৰব্লেমো হৈ আহিব, এইফালে গধূলি হওঁ হওঁ হৈ আহিছে, বজাৰ কিমান সময়লৈ থাকে ভগৱানেহে জানে আৰু। ভালে হ'ল দে, মানুহজন গ'লগৈ এতিয়া, যাওক বাহিৰতে ৰৈ থাকোঁগৈ। এনেই এওঁ কাম বন নাইকিয়াকৈ কাম সোপা লগাই দিছে, একো কামেই নহয় এইবোৰ। এওঁ আহি ফাকে ফুকা কৰিবলৈ দিনটো বহি পেলাই এতিয়া পইচাটো বিচাৰি আহিছে। মোৰ হাতত পইচাই দিয়া নাই, মই ক'ৰ পৰা দিম? যাওক বহি থাকক গৈ, তেওঁ বাহিৰত অকলে হয়। হ'ব দিয়ক, মই নিজে নিজে কাম কৰিব এতিয়া। সন্ধিয়া হ'বই হ'ল, মহাজন দেউতা অহা নাই, বজাৰ সামৰিব হ'ল চাগে, এতিয়া কি কৰা যায়? হে প্ৰভু, তুমিয়ে বচাবা আৰু। বহুত চিন্তা লাগি গৈছে এতিয়া, দিনটো আহি ইয়াতে কামবোৰ কৰিলোঁ, এতিয়া পইচা পাতিও দিব নিবিচৰা হ'ল, তেওঁ এতিয়া বজাৰলৈ গুচি গ'ল, কেতিয়া দিয়ে কি কৰে কি বজাৰ কৰি মই ভাবিও পোৱা নাই। হে প্ৰভু, কিবা এটা কৰা আৰু, তেওঁ মহাজন এটা সোনকালে পঠাই দিয়া আৰু, বহুত চিন্তা হৈছে। আকৌ বাইদেউৰ ওচৰত যাওঁ নেকি? বাইদেউকোচোন পইচা দিয়া নাই বুলি কৈছে, গতিকে এতিয়া কি কৰা যায়? নে বজাৰত গৈ লগ কৰোঁগৈ নেকি? আকৌ যদি বজাৰত মই নাপাওঁ তেওঁক, চিন্তা হৈছে কি কৰা যায়। বজাৰত গ'লে নাপালেও বিপদ হ'ব, ইয়াত যদি ৰাতি দেৰি হয় সেইটোও বিপদ আছে, কি কৰিম এতিয়া? মই কি কৰিম, চবফালে দুদুমুদু অৱস্থাত মই পৰি গৈ আছোঁ, সোনকালে হোৱাহেঁতেন ভালে আছিলে। এতিয়া তেওঁক তেতিয়াই মই ক'ব লাগিছিল যে মহাজন দেউতা, মোৰ কামবোৰৰ পইচাটো আপুনি দি থৈ যাওক, এতিয়া মই কি কৰিম কি নকৰিম সেইটোৱে লাগিছে, মানে বিপদ বিপদে বিপদে আৰু, মানে কি হ'ব এতিয়া? বাইদেউ ওচৰত যাওঁ নে এনে যাওঁ, কি কৰোঁ এতিয়া মই? নাই নাই, মই এতিয়া ঘৰলৈ নাযাওঁ, ঘৰত গ'লে তাক পইচা দিব লাগিব, তাৰ তাতে মই আগত পইচা পাওঁৱেই, গতিকে মই ইয়াতে অলপ দেৰি কৰি দিওঁ। যেতিয়া তাৰ বিপদবোৰ আহিব সি আহি মোৰ ঘৰত উপস্থিত হ'ব, হৈ পেলাই পইচাবোৰ বিচাৰি থাকিব। পইচা তেতিয়া এনেই উপাঙতে ওলায় নেকি? আমিও কষ্ট কৰি পোৱাহে পইচা, আমি খুজিলেতো নাপাওঁ, সিহঁতে আহি খুজি লৈ যাব, পিছত পইচাটো উলিয়াই দিব সি নোৱাৰা হৈ যায়। সেইকাৰণে নাই, মই নাযাওঁৱেই, গতিকে মই বজাৰতে দেৰি লৈ থাকিম, তাৰপিছত সি গম পাওক, গতিকে মই বজাৰো নকৰোঁ আজি, যিহেতু ঘৰত খুব বজাৰ আন্ধাৰ হৈয়ে আহিছে, একো নাই, সি কি বজাৰ কৰে বাৰু? আৰু বেছি আন্ধাৰ হ'লে বিপদো হ'ব নেকি, মোৰ মোবাইলটোও নাহিল,
এফালে টৰ্চটো নানিলোঁ, আন্ধাৰো হৈ আহিছে, কি কৰা যায় বাৰু? যাওঁ নেকি ঘৰলৈ? ঘৰলৈ গ'লেতো পইচাটো তাক দিবই লাগিব, নগ'লে নালাগে। আৰু এতিয়া বেছি ৰাতি হৈ গ'লে মোৰ দেখাত অসুবিধা হৈ যাব। চশমাযোৰ নাহিল, টৰ্চটোও নানিলোঁ, আৰু লগতে মোৰ মোবাইলটোও নাহিল, কি কৰা যায় বাৰু? চিন্তাতহে পৰিছোঁ এতিয়া। আৰু কি যে হ'ব আৰু, এটা কাম কৰা যাওক, গাড়ী চাড়ী ৰাস্তা দি নাহোঁতে মই বেগামে পাৰ হৈ যোৱাই ভাল হ'ব। মই দেৰি নকৰি বজাৰলৈ যাওঁ, তাতে লগ পাব পাৰোঁ, ঠিক নাই? গতিকে দেৰি নকৰি বজাৰলৈ যোৱাই ভাল হ'ব। আৰু বাইদেউক মই কথাষাৰ কৈ যাওঁ যে বাইদেউ মই বজাৰলৈ যাওঁগৈ দিয়ক। অ' বাইদেউ, বাইদেউ, অ' বাইদেউ, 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 অ' মই বজাৰলৈ যাওঁ দিয়ক বাইদেউ, ইয়াত ৰখি নাথাকোঁ, এন্ধাৰ হৈ আহিল নহয়, গতিকে মই সোনকালে বজাৰলৈ যোৱাই ভাল হ'ব। তাতে যদি মহাজন দেউতাক লগ পাওঁ তাতে পইচাটো ল'ম দিয়ক, মই যাওঁগৈ দিয়ক বাইদেউ, বাইদেউ। ইমান চিঞৰিছে যে, হ'ব বাৰু যাওক যাওক, আপুনি সোনকালে গ'লে মহাজন দেউতাক কৈ পেলাই আপুনি তাতে লগ কৰিব যাওক, নহ'লে আকৌ দেৰি কৰি থাকিলে ইয়াতো নাপাব, তেওঁ তাতো নাপাব, এতিয়া প্ৰব্লেম হ'ব ন আপোনাৰ, গতিকে আপুনি সোনকালে যাওক, সোনকালে গৈ পেলাই লগ কৰিব যাওক যাওক। হ'ব দিয়ক বাইদেউ, মই যাওঁ দিয়ক, হ'ব। সেইকাৰণে মই মোৰ এওঁক কৈ থাকোঁ, ইমান হ'ব কাম বন লগাব ইমান নালাগে, যদি পইচা হাতত থাকে তেতিয়া লগাব লাগে, এনেই আলটো ফালটো কামবোৰত মানুহক লগাই লৈ পিনে পইচা দি হেৰি কৰাৰ ক্ষেত্ৰত থাকি বোকা কৰি থাকিলে মই বৰ টান পাওঁ, নিজে নিজে বৰ লাজ পাওঁ। তেওঁ ক'লেই হ'ল যে এতিয়া পইচা নাই কামত লগাব নোৱাৰোঁ, এনেই মানুহবোৰক কানি আনি কাম লগাই থাকিব, হাৰাচমেণ্টটো মইহে পাই থাকোঁ, কি যে হ'ব আৰু দেই। এতিয়া মই গৈ ৰুমতে বিহু পিঠা কেইটাকে বনাওঁগৈ, নহ'লে দেৰি হৈ যাব, আকৌ এইফালে বিহু পিঠা বনাব নোৱাৰিম, আৰু এইফালে আজি ৰাতি মাছ মাংস বা কি আনে, সেইকাৰণে বেগাবেগি কামটো কৰিলে ভাল হ'ব। অ' খুৰা, খুৰা কি চাই আছে? হে খুৰা, ইমান গধূলি হ'লহি, আপুনি কি চাই আছে? ঘৰলৈ নেযায় নেকি খুৰা? নহয় অ', মানে এই মহাজনৰ ঘৰত কাম কৰিছিলোঁ, কাম কৰোঁতে মানে মহাজনে পইচা দিয়া কথা আছিলে, তাৰপিছত ঘৰত ৰখোঁতে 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 এন্ধাৰে হৈ গ'লগৈ, কিন্তু মহাজনে মোক পইচাই নিদিলে। মই সেইকাৰণে ভাবিছিলোঁ বজাৰলৈ, মহাজনে মোক কৈ থৈ আহিছিল যে বজাৰলৈ যাম, গতিকে মই ভাবিছোঁ বজাৰতে যাওঁ, সেই বজাৰলৈ আহি আছোঁ, আকৌ মই ভাবিছোঁ ক'ৰবাত যাব যদি বজাৰবোৰ গুচি যায়, সেইকাৰণে মানে চাই চাই আহি আছোঁ আৰু, য'তে লগ পাওঁ তাতে মানে পইচাটো বিচাৰিম আৰু, নহ'লে কালিলৈ বিহু যে চলিব অসুবিধা হৈ যাব, গতিকে সেইকাৰণে আহিছোঁ আৰু। অঁ সেইটো কথাহে নেকি, কিন্তু মহাজন দেউতাতো বজাৰত নাইচোন, মইতো দেখাই নাপালোঁ, মই ভাটিবেলাই আহিছিলোঁ, তেওঁ দেখাই নাপালোঁ, তেওঁ বজাৰত যোৱা নাই নেকি? মই সেইটোহে ভাবিছোঁ, তেওঁ বজাৰত নাই চাগে, কাৰণ বজাৰত যোৱাহেঁতেন তাত এবাৰতো দেখা পালোঁহেঁতেন, কাৰণটো মানে মই আকৌ তাত গৈছিলোঁ, যাওঁতে মই বস্তু এটা বিচাৰি গৈছিলোঁ কালি, কিন্তু বজাৰত মই সেইটো নাপালোঁ, মই সেইকাৰণে তেতিয়াও তাততো মহাজন দেউতাক দেখালে মই লগ পালোঁহেঁতেন, মহাজন দেউতাকতো দেখাই নাপালোঁ মই তাত, গতিকে তেওঁ ঘৰতে গ'ল নেকি? আপোনালোকে চাহ খাব নেকি? যদি খাই ক'ব দেই, কাৰণ ঠাণ্ডাটো অলপ পৰিছেতো। নাই নাই, আমি চাহ নাখাওঁ দিয়ক, কাৰণটো মই বেলেগ এজন মানুহহে বিচাৰি ফুৰিছিলোঁ, গতিকে এতিয়া চাহ খোৱা সময় নাই মোৰ, মোৰ মানে বজাৰ কৰিবও লাগে, কিন্তু সেইকাৰণে ৰখি আছোঁ ইয়াতে, বেয়া নাপাব, চাহ এটা নাখাওঁ দিয়ক। খুৰা এটা কাম কৰক, আপুনি সোনকালে বজাৰলৈ যাওক, নহ'লে দেৰি কৰি থাকিব নালাগে, দেৰি কৰিলে আকৌ বজাৰ সামৰি দিব পাৰে নহয়, গতিকে আপুনি সোনকালে যাওক, তাতে চাগে মহাজন দেউতাক দেখিব পাৰে, আৰু বজাৰত বহুত মানুহ থাকেতো মই ধৰিব নোৱাৰিলোঁ চাগে, গতিকে আপুনি যাওক সোনকালে, যাওক গৈ পেলাই বজাৰত যদি লগ পায় তাতে আপুনি লগ ল'ব, লগ লৈ পেলাই বজাৰ কৰিব, কৰি পেলাই তেতিয়া গুচি আহিব, যাওক যাওক, দেৰি কৰি ইয়াত নাথাকিব, যাওক। তুমি ঠিক কথাই কৈছা, মই বজাৰলৈ যাব লাগিব, নহ'লে একো কামেই নহ'বই, ইফালেও হোৱা নাই সিফালেও হোৱা নাই, আৰু এফালে ভাগৰো লাগি আহিছে, ঘৰত কি খাব মই সেইবোৰ চিন্তা হৈ আছে, গতিকে মই বেকা বেগ বজাৰলৈ যাব লাগিব, আৰু দেৰি কৰি থাকিব নোৱাৰি, মই যাওঁ দেই। আজি ভালে ভালক পালে দেই, মহাজনো কম নহয়, এও কম নহয়, ভালেই ভালক পালে আজি, বুজিছা গোপা, কাঠে কাঠে পৰিছে আজি। কি কাঠে কাঠে পোৱা কথা ক'লেহে খুৰা, মই যে একো বুজি নাপালোঁ, কথাটো কি ক্ষেত্ৰত ক'লে বাৰু আপুনি? মহাজনে মোক এদিন কৈছিলে, তেওঁ কাম কৰিম বুলি কৈ সিহঁতৰ ঘৰৰ পৰা পইচা লৈ আহিছিলে, আৰু তেওঁ কাম বন কৰি নিদিয়ে, আৰু মহাজনে এনেইতো পইচাটো কি গছত লাগিছে নেকি, তেওঁক এনে সুযোগ দি দিব, গতিকে সেই মহাজনেও কষ্ট কৰি পোৱাহে, গতিকে চাগে মহাজনে এতিয়া পইচা নিদিয়ে চাগে, গতিকে মহাজন এই বজাৰ নামত বুলি কৈ তেওঁ এনেই ওলাই আহিছে, মই সেই তেতিয়া দেখিছিলোঁ মহাজন ভাটিবলৈ সময়ত, সেইটোৱে হ'ব চাগে। অঁ তেতিয়াহ'লে মই নাজানো সেই কথাষাৰ, কিন্তু আৰু এই কথাষাৰটো ভালে কৰিছে, মানুহৰ পইচাটো এনেই নাহে নহয়, কষ্ট কৰিলেহে আহে, গতিকে তেওঁ কাম কৰি দিম বুলি তেওঁক ঠগিছে, গতিকে আজি মহাজনে তেওঁক ঠগিছে চাগে, সেইটোতো আমি নাজানো বাৰু কি হয়, দেখা যাব। হ'ব দে খুৰা, মই ঘৰলৈ যাওঁ, আপুনি দোকান দি থাকক, মই যাওঁ দিয়ক খুৰা। ময়ো দোকানখনে বন্ধ কৰোঁ।
বেছি দেৰি হৈ গৈ থাকিলে বেয়া হ'ব। কালিলৈ বিহু যিহেতু আজি সোনকালে দোকানখন বন্ধ কৰি ঘৰলৈ যাওঁ। বজাৰ পাৰি বজাৰ পাতিব কৰিলোৱে, গতিকে চিন্তা নাই, দোকানখন বন্ধ কৰি মই ঘৰলৈ যাওঁ।